নমস্কাৰ বন্ধুসকল, টিপস এবিসি 101 এই চ্যানেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আমাৰ এই নতুন নতুন টিপসবোৰ পাবৰ বাবে আপোনালোকে আমাৰ চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখিব। বন্ধুসকল, হিন্দু শাস্ত্ৰৰ মতে সপ্তাহৰ প্ৰত্যেকটো দিনেই কোনো নহয় কোনো এজন দেৱতাৰ পূজা অৰ্চনা কৰা হয়। এই বৃহস্পতিবাৰৰ দিনটোত হিন্দু লোকসকলে আৰ্থিক সমৃদ্ধি ও সুখ শান্তিৰ কাৰণে মা লক্ষ্মীৰ পূজা অৰ্চনা কৰে। কিন্তু শাস্ত্ৰৰ মতে এই দিনটোত মা লক্ষ্মীৰ পূজা অৰ্চনা কৰাৰ লগতে তেওঁ স্বামী ভগৱান বিষ্ণুৰো পূজা অৰ্চনা কৰা উচিত। বহুলোকে এই দিনটোতে লক্ষ্মী দেৱীৰ পূজা অৰ্চনাৰ লগতে তেওঁ স্বামী ভগৱান বিষ্ণুৰো পূজা অৰ্চনা কৰা দেখা যায়। এই দিনটোত বিষ্ণু পূজা কৰিলে ঘৰত পজিটিভ শক্তি বৃদ্ধি হয় আৰু অশুভ শক্তি বিনাশ ঘটে। আৰু এই দিনটোতেই ধন সম্পত্তি আৰ্থিক উন্নতিৰ শ্ৰীবৃদ্ধিৰ বাবে মা লক্ষ্মী আৰাধনা কৰে। আৰু ব্যৱসায়ীসকলে এই বৃহস্পতিবাৰৰ দিনটোতে নতুন ব্যৱসায় আৰম্ভ কৰে। বন্ধুসকল, এই দিনটোত মা লক্ষ্মীৰ লগতে যদি তেওঁ স্বামীৰ ভগৱান বিষ্ণুৰ পূজা কৰিব পৰা যায় তেতিয়াহ'লে ভাল ফল পোৱা যায়। আৰু এই বৃহস্পতিবাৰৰ দিনটোতে বিভিন্ন লোকে বহু শুভ কৰ্ম আৰম্ভ কৰে। বন্ধুসকল, প্ৰত্যেক সপ্তাহৰ প্ৰতিদিনত কোন কোন দেৱ দেৱীৰ পূজা কৰা হয় ইয়াৰ বিষয়ে মই আগতে ভিডিঅ' বনাইছিলোঁ, মোৰ চেনেলত আছে আৰু তলৰ ডিছক্ৰিপশ্যনত আপোনালোকে পাই যাব ইয়াৰ লিংক। গতিকে বন্ধুসকল, আজিলৈ ইমানকে কৈ মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ।